বৰপেটা সংসদীয় সমষ্টিৰ জোৰদাৰ প্ৰচাৰ চলি আছে। বৰপেটা সংসদীয় সমষ্টিৰ অন্তৰ্গত বঙাইগাঁও চহৰত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু বঙাইগাঁওবাসীৰ মনৰ কথা কিছু জনাৰ প্ৰয়াস কৰিম। ফণিয়ে যাব লাগে আমাৰ বিজেপি যে আছে মানে বেলেগৰ কোনো চান্স নাই, কোনো চান্সে নাই। পৰিৱেশন চৌধুৰীয়ে যাব চাগে। হাতীৰে জোৰ বেছি প্ৰণাম ফল মোদীকে বিচাৰিছে। এই মুহূৰ্তত আমি অভয়াপুৰীত আহি উপস্থিত হৈছোঁ। কি হৈ আছে এইফালে? অকণ এজিপি যাব লাগে। মোদীকে বিচাৰোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৰাহুল গান্ধী হ'ব নোৱাৰিব? নাই নোৱাৰিব, বিকল্পটো নাই, মোদী আছে। অভয়াপুৰীৰ আন এটা প্ৰান্তত আহি উপস্থিত হৈছোঁ। বৰঘোলা নামেৰে জনা যায় এই অঞ্চলটো। প্ৰধানমন্ত্ৰী হিচাপে কাক বিচাৰে আপোনালোক? মোদী আমাৰ ইয়াতেতো মিত্ৰজোঁটৰ হেৰিয়ে বেছি যেনিবা জোৰটো আমাৰ ফণীভূষণ ছাৰ নিজিকে। বৰপেটা সংসদীয় সমষ্টিৰ ভৱানীপুৰ সৰভোগ বিধানসভা সমষ্টি। সৰভোগৰ পৰিচয় সলনি হ'ল, কিন্তু সৰভোগৰ দৈৰ যিটো পৰিচয় সেইটো সলনি হ'ল নে হোৱা নাই? আৰু এই দৈ আৰু ৰাজনীতিৰ সম্পৰ্ক ইয়াত কি? অফক'ৰ্ছ মোদীক নিবিচাৰোঁ। তাৰমানে ইমান জুমলা দিছে, বহুত টেঙা পাইছোঁ। মোদীকে বিচাৰোঁ। গোটেই চাৰা ইণ্ডিয়াত মোদীৰ বাহিৰে কাকো নালাগে। বৃহৎ জয় হ'ব, বিজেপিৰ জয় হ'ব, এজিপিৰ জয় হ'ব। কাৰো জোৰ আমি ইমান দেখা নাই আপোনাৰ। মনোৰঞ্জন তালুকদাৰে বেছি ভোট ল'ব। বৰপেটা সংসদীয় সমষ্টিত মোৰ মতে হ'লে নিৰ্বাচন নপাতিলেও হৈ যায়। বৰপেটাই কি দিব? এজিপিৰ চান্স আছে। এজিপিৰ প্ৰাৰ্থীজনে আগবাঢ়া হেন পাব। বিজেপিয়ে জয়যুক্ত হ'ব যেন লাগিছে। বিজেপি জিতিব। ফণীভূষণ চৌধুৰী ডাঙৰীয়াই বিপুল ভোটত জয়লাভ কৰিব। ইলেকশ্যন বৰপেটাত এজিপিয়ে জিকিব। জিকিবই? 1.5 লাখ মান ভোটত জিকিব। মোদীকে চাবা কথা। এই বুঢ়া মানুহৰ কাৰণে নোহোৱা হৈ গৈছে। এইবাৰতো ফণিদাই যাব। ককা বেতবাৰী কাৰ প্ৰভাৱ বেছি? ইয়াত কি হৈ আছে নিৰ্বাচনী আলেখ-লেখ? বৰপেটা 3 নম্বৰ বৰপেটা লোকসভা সমষ্টিত ফণীভূষণ চৌধুৰী বিপুল ভোটত জয়ী হ'ব এইবাৰ। কংগ্ৰেছ জিকিব। দেৱবাই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী নিঃসন্দেহে মিনিমাম 2 লাখ ভোটত জয়ী হ'ব। প্ৰধানমন্ত্ৰীটো মোৰ হিচাপত ৰাহুল গান্ধী হ'ব লাগে। ধৰক আমাৰ হিচাপত বিজেপি যাব লাগে। ধৰক কংগ্ৰেছ আৰু CPM-ৰ মাজত কণ্টেষ্ট হ'ব। প্ৰধানমন্ত্ৰী এতিয়া এলায়েন্সৰ পৰাই চাব খোজে। বৰক্ষেত্ৰীৰ এটা প্ৰান্তত আহি আমি উপস্থিত হৈছোঁ। বিজেপিতটো ভাল হৈ আছে। কোন আগবাঢ়িব? ফণীভূষণ চৌধুৰী হ'ব। প্ৰধানমন্ত্ৰী হিচাপে মই এইবাৰ গোটেই ভাৰতবৰ্ষত ৰাহুল গান্ধীক বিচাৰোঁ। তাৰমানে নৰেন্দ্ৰ মোদী আকৌ আকৌ হ'ব। হ'ব।